আজি মই আপোনালোকলৈ লৈ আহিছোঁ এটা বন্ধাকবিৰ খুবেই টেষ্টি এণ্ড ইউনিক ৰেচিপি আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব আৰু ভিডিঅ'টো শেষলৈকে চাব বুলি এয়া ৰেচিপিটো আপোনালোকে ঘৰত এবাৰ হ'লেও ট্ৰাই কৰি চাব খুব টেষ্টি হয় আৰু বহুত ইজি হয় বৰ বেছি বস্তু নালাগে ঘৰত থকা সীমিত বস্তুৰে বনাব পাৰি এয়া মই বন্ধাকবি লৈছোঁ বন্ধাকবিটো বৰ বেছি সৰু কৰা নাই গোটাক অকণমান গোটাকেই থৈছোঁ কাৰণ এয়া মই বইল কৰিম এতিয়া আৰু লগতে লৈছোঁ বিলাহী দুটা এইকেইটা বস্তু মই এতিয়া বইল কৰি ল'ম অকণমান নিমখ দি দিব বইল কৰোঁতে আৰু এয়া পৰিমাণটো আচলতে এয়া মই লৈছোঁ চাওক আধাৰো আধাভাগ লৈছোঁ আৰু তাৰ মাজতে মই বিলাহী দুটা লৈছোঁ আপোনালোকে যদি অকণমান বেছি কৰোঁ বুলি ভাবে বিলাহী তেনেহ'লে চাৰিটা আৰু বন্ধাকবি একফাল দি এইফালে পিঁয়াজ কাটি ললোঁ মিহি মিহিকৈ আৰু এয়া খুন্দি ল'লোঁ জালুক নহৰু আদা ভালদৰে খুন্দি ললোঁ আৰু জালুক অকণমান আচলতে এতিয়া বৰষুণ যিহেতু দি আছে চৰ্দিও হৈছে সেইকাৰণে জালুক অকণমান দি দিছোঁ আপোনালোকেতো স্কিপো কৰিব পাৰে কিন্তু জালুককণ দিলে ভাল লাগে আচলতে খাই এইফালে মই এতিয়া যিখিনি বন্ধাকবি আৰু বিলাহী বইল কৰিছিলোঁ সেইখিনি এতিয়া মেটছ কৰি ল'ম ধুনীয়াকৈ ভালদৰে সানি ল'ম এয়া আমাৰ বন্ধাকবি খুব ধুনীয়াকৈ সিজি গ'ল বৰ বেছি সিজিলেও বেয়া কাৰণ পানী পানী হৈ যায় বেছিকৈ ইমানখিনি সিজিলে যথেষ্ট আৰু বনাবলৈ আমাৰ যিটো ৰেচিপি আমি বনাব লৈছোঁ এইখিনি মই এতিয়া মেটছ কৰি ল'ম আৰু এটা বিলাহীখিনিৰ বাকলিটো মই আঁতৰাই ল'লোঁ দেই এতিয়া ভালদৰে মেটছ কৰিলে তেল দিলোঁ এতিয়া এতিয়া দিলোঁ জলকীয়া এতিয়া দিছোঁ আদা নহৰু আৰু জালুক খুলি খোৱা এতিয়া অকণমান মাত্ৰ পানী জিৰা দিছোঁ মিট মছলা অকণমান হালধি অকণমান জলকীয়া গুড়া এতিয়া ইয়াত ডিম এটা ভাঙি দি দিম এয়া এতিয়া ডিমটো দি দি পেলাই ভালদৰে মিক্স কৰি দিম এতিয়া আমাৰ বন্ধাকবি আৰু বিলাহীৰ মিক্সাৰখিনি দি দিম এতিয়া দিম নিমখ এতিয়া ভালদৰে লৰাই ল'ব আৰু এই পানীখিনি যিখিনি অকণমান বাকী আছে সেই পানীখিনি শুকাই গ'লে আমাৰ ৰেডি হৈ যাব আমাৰ ডিচটো ৰেডি হৈ গ'ল ইমানখিনিতে আমি অফ কৰি দিম গেছটো দুপৰীয়া সাজত এয়া ইয়াৰ ৰে ৰেচিপিটো যে দিছিলোঁ বিৰাট টেষ্টি আপোনালোকে প্লিজ ট্ৰাই কৰি চাব মই অকণমান খাই চাইছিলোঁ সুধাকৈ বহুত ভাল লাগিলে আপোনালোকে ৰুটিৰ লগতো খাব পাৰে এয়া আৰু ভাতৰ লগতো খাব পাৰে বন্ধাকবি আৰু ডিম বিলাহী দি পেলাই এইকণ বনালোঁ আৰু এয়া হৈছে অমলেট আৰু আলু দি পেলাই কাৰি বনাইছোঁ এনেকৈও খুব ভাল লাগে খাই জালুক অকণমান দি দিছোঁ আৰু এয়া জলকীয়া আৰু ভাত তেনে হলে মা খাই লও আর রেসিপি তো লাগিলে জনা পলে না পাহরিব ঠিক আছে আৰু ট্ৰাই কৰি এয়া ভাত খাবলৈ লৈছো